নমস্কাৰ বন্ধু বান্ধৱীসকল, আসাম টেক লার্নিং ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধু বান্ধৱীসকল, আজি ৰাতিপুৱা আপোনালোকৰ বাবে সাতটাকৈ গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। গোটেইকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ। তো সম্পূৰ্ণকৈ ভিডিঅ'টো এখনলৈকে স্কিপ নকৰাকৈ চাই থাকক বন্ধু বান্ধৱীসকল। আজিৰ এই প্ৰথমটো খবৰে হৈছে, বৰ্তমান কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলে 17% হাৰত লাভ কৰে মৰগীয়া বানচ। কেন্দ্ৰীয় চৰকাৰৰ অধীনৰ কৰ্মচাৰীসকলৰ বাবে আন এক সুখবৰ, দীপাৱলীৰ পূৰ্বে বৃদ্ধি কৰা হ'ব এই কৰ্মচাৰীসকলৰ মৰগীয়া বানচ। কোভিড পৰিস্থিতিৰ মাজতে মৰগীয়া বানচ বৃদ্ধিৰে দৰমহা বৃদ্ধিৰ পৰিকল্পনা সাজু কৰিছে কেন্দ্ৰীয় চৰকাৰে। কেন্দ্ৰীয় চৰকাৰে সলনি কৰিব কনজিউমাৰ প্ৰাইচ ইণ্ডেক্স চমুকৈ CPI, ইণ্ডাষ্ট্ৰিয়েল ৱৰ্কাৰ্ছৰ IW ভিত্তিবৰ্ষ। এই ভিত্তিবৰ্ষ সলনি কৰিলে 45 লাখতকৈও অধিক কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী, পেঞ্চনাৰ আৰু উদ্যোগিক কৰ্মীৰ বৃদ্ধি পাব দৰমহা। বন্ধুসকল, 2 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। জাননী, অসম চৰকাৰৰ অধীনৰ চৰকাৰী প্ৰাদেশিকৃত আৰু অপ্ৰাদেশিকৃত চৰকাৰীভাৱে স্বীকৃত ৰাজহুৱা বা ব্যক্তিগত শিক্ষানুষ্ঠান আৰু মহাবিদ্যালয়সমূহত অধ্যয়ন কৰি থকা দশম, একাদশ আৰু দ্বাদশ শ্ৰেণীৰ সংখ্যালঘু ছাত্ৰীসকলৰ বাবে বিশেষ জলপানী আঁচনি, স্কলাৰশ্বিপৰ বিষয়ে আপোনালোকক জনাব চেষ্টা কৰিছোঁ। সম্পূৰ্ণকৈ চাব ভিডিঅ'টো। অসম চৰকাৰৰ মাধ্যমিক শিক্ষাৰ অন্তৰ্গত সংখ্যালঘু ছাত্ৰীসকলৰ বাবে থকা জলপানী আঁচনিৰ বাবে আবেদন বিচৰা হৈছে। চৰকাৰে প্ৰাদেশিকৃত, অপ্ৰাদেশিকৃত, চৰকাৰীভাৱে স্বীকৃত ৰাজহুৱা বা ব্যক্তিগত শিক্ষানুষ্ঠান আৰু মহাবিদ্যালয়সমূহত অধ্যয়ন কৰি থকা দশম শ্ৰেণীৰ ছাত্ৰীসকলৰ বাবে এককালীনভাৱে 2000 টকা আৰু একাদশ আৰু দ্বাদশ শ্ৰেণীৰ ছাত্ৰীসকলৰ বাবে 4000 টকাকৈ আগবঢ়োৱা হ'ব। আবেদনৰ নিয়মাৱলী, ছাত্ৰসকল 2021 বৰ্ষত দশম, একাদশ আৰু দ্বাদশ শ্ৰেণীত অধ্যয়ন কৰি থকা হ'ব লাগিব। ছাত্ৰীসকল চৰকাৰী, প্ৰাদেশিকৃত, অপ্ৰাদেশিকৃত, চৰকাৰীভাৱে স্বীকৃত ৰাজহুৱা বা ব্যক্তিগত শিক্ষানুষ্ঠান আৰু মহাবিদ্যালয়ত অধ্যয়ন কৰি থকা হ'ব লাগিব। ছাত্ৰীসকল সংখ্যালঘু শ্ৰেণীভুক্ত আৰু অবিবাহিত হোৱাটো বাঞ্ছনীয়। এই আঁচনিত আবেদন কৰা ছাত্ৰীসকলে অন্য আঁচনিত আবেদন কৰাত কোনো বাধা নিষেধ নাই। আবেদন কেনেকৈ কৰিব লাগিব? আবেদন পত্ৰ 18/11/2020 পৰা কেৱল অনলাইনযোগে মাধ্যমিক শিক্ষা সঞ্চালকালয়ৰ ৱেবছাইট www.madhyamik.assam.gov.in দ্বাৰা উপলব্ধ হ'ব। অলৰেডি 18 নৱেম্বৰৰ পৰা ষ্টাৰ্টিং হৈ গ'ল, অন্তিম ডেট হৈছে 17 ডিচেম্বৰ, ঠিক আছে। আবেদনৰ বাবে এণ্ড্ৰইড ফোনৰ প্লে' ষ্ট'ৰত গৈ বিদ্যাৰ্থী মোবাইল এপটো ডাউনলোড কৰি তাৰ যোগেদিও অতি সহজে আবেদন কৰিব পাৰিব। আবেদনকাৰী ছাত্ৰীসকলে DSEscholarship.mtron.in লিংকত গৈও সহজে আবেদন কৰিব পাৰিব। আৱশ্যকীয় নথিপত্ৰ কি কি লাগিব? ছাত্ৰীৰ নিজৰ নামত থকা ছেভিং বেংক একাউণ্টৰ প্ৰথম পৃষ্ঠাৰ স্পষ্ট কপি আপলোড কৰিব লাগিব। বিদ্যালয়, মহাবিদ্যালয় বা অন্যান্য শিক্ষানুষ্ঠানৰ প্ৰধানৰ লিখিত প্ৰমাণপত্ৰ আপলোড কৰিব লাগিব। আবেদনৰ কৰণীয় আৰু অন্তিম তাৰিখ, আবেদনৰ অন্তিম তাৰিখ 17 ডিচেম্বৰ 2020। যোগ্য আবেদনকাৰী ছাত্ৰীসকলক বিদ্যালয়, মহাবিদ্যালয়ৰ বা অন্যান্য শিক্ষানুষ্ঠানৰ প্ৰধানে লিখিত প্ৰমাণপত্ৰ, ডিক্লেৰেশ্যন নিৰ্দিষ্ট পত্ৰত প্ৰেছক্ৰাইব ফৰ্মেট যথোচিতভাৱে পূৰাই প্ৰদান কৰিব লাগিব। এই ক্ষেত্ৰত ছাত্ৰীসকল বেংক একাউণ্টসমূহ সকলো সময়তে সক্ৰিয় এক্টিভেট কৰি ৰখাটো অত্যাৱশ্যকীয়, কিয়নো DBT কৰাৰ সময়ত নিষ্ক্ৰিয় ইনডেক্টিভ একাউণ্টত ধন পঠিয়ালে লেনদেন সফল নহয়। ইয়াৰ বাবে কৰ্তৃপক্ষ দায়বদ্ধ নহ'ব। আবেদন সমাপ্ত কৰাৰ পিছত সকলো প্ৰপত্ৰ পৰীক্ষাৰ বাবে অসম চৰকাৰে গঠন কৰি দিয়া জিলাসমূহৰ সমিতিৰ ওচৰলৈ পঠিওৱা হ'ব, ভেৰিফিকেশ্যন অফ ডিষ্ট্ৰিক্ট লেভেল কমিউনিটি। শুদ্ধ আৰু যথোচিত আবেদনকাৰীয়ে অহা মাৰ্চ 2021ৰ ভিতৰত জলপানীৰ ধন নিৰ্দিষ্ট বেংক একাউণ্টত DBT যোগে অসম চৰকাৰৰ পৰা লাভ কৰিব। বন্ধুসকল, এড্ৰেছটো এটা দিয়া হৈছে, এড্ৰেছটো আপোনালোকে এপাৰা টুকি ল'ব। মই যদি গোটেইখিনি এড্ৰেছৰ বিষয়ে কৈ দিওঁ তেনেহ'লে ভিডিঅ'টো বহুত দীঘলৈ যাব, আপোনালোকে এটা স্ক্ৰীনশ্বট মাৰি লওক। বন্ধুসকল, 3 নম্বৰ খবৰটি হৈছে, নতুন চৰকাৰী আঁচনি ঘোষণা, মুখ্যমন্ত্ৰীৰ এইসকল হিতাধিকাৰীয়ে পাব 2,05,00,000 টকা। বিভিন্ন চৰকাৰী আঁচনিৰ দৰেই মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে সোমবাৰে গুৱাহাটীৰ খানাপাৰাস্থিত প্ৰশাসনীয় পদাধিকাৰী মহাবিদ্যালয়ত অসম অসামৰিক খাদ্য যোগান নিগমৰ অধীনত ধান বনা মিল স্থাপন আঁচনিৰ কাৰ্যসূচীৰ শুভাৰম্ভণি কৰে। 2021ৰ বিধানসভা নিৰ্বাচনলৈ দিন চমু চাপি অহাৰ লগে লগে ৰাজ্য চৰকাৰে এখনৰ পিছত আনখন আঁচনি ঘোষণা কৰিবলৈ তৎপৰ হৈ পৰিছে। বিভিন্ন চৰকাৰী আঁচনিৰ দৰেই মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে সোমবাৰে গুৱাহাটীৰ খানাপাৰাস্থিত প্ৰশাসনীয় পদাধিকাৰী মহাবিদ্যালয়ত অসম অসামৰিক খাদ্য যোগান নিগমৰ অধীনত ধানমনা মিল স্থাপন আঁচনিৰ কাৰ্যসূচীৰ শুভাৰম্ভণি কৰে।
এই অনুষ্ঠানত উপস্থিত থাকে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালৰ উপৰি অসামৰিক খাদ্য যোগান বিভাগৰ মন্ত্রী ফণীভূষণ চৌধুৰী, মন্ত্রী কেশৱ মহন্ত, মুখ্যমন্ত্রীৰ প্রেছ উপদেষ্টা ঋষিকেশ গোস্বামী, মন্ত্রী নবকুমাৰ দলেৰ লগতে অন্যান্য বিষয়ববীয়াসকল। ৰাজ্যত শস্য উৎপাদন তথা উৎপাদিত শস্য চপোৱা আৰু তাৰ পাছৰ কাম কাজ ত্বৰিত কৰাৰ উদ্দেশ্যেৰে মুখ্যমন্ত্রীৰ নিৰ্দেশ মৰ্মে গ্ৰহণ কৰা হৈছে এই আঁচনি। ধান বনামেলি স্থাপনের বাবে উদ্যোগীসকলক দুটা বিভাগত ক্রমে 10 লাখ টাকা আর 15 লাখ টাকার সাহায্য প্রদান করার ব্যবস্থা করা হয়েছে এই আসনের অধীনত। ঘণ্টাত 1 টন ধান বানিব পৰা পাওয়ার থকা 100টা মিলৰ বাবে 10 লাখ টাকালৈ আৰু ঘণ্টাত 2 টন ধান বানিব পৰা 70টা মিলৰ বাবে 15 লাখ টকাৰ কেপিটেল ছাবচিডিৰ ব্যৱস্থা কৰা হৈছে আঁচনিৰ জৰিয়তে। বেংক ষ্ট্ৰাইক, বেংকত আজি হৰতাল, এই সপ্তাহত কেতিয়া কেতিয়া বন্ধ থাকিব বেংক আহক জানো। দেওবাৰে বন্ধ হোৱাৰ পিছত বেংকবোৰ শুক্ৰবাৰে খোলা হ'ব আৰু তাৰ পিছত শনিবাৰ আৰু দেওবাৰে পুনৰ বন্ধ হ'ব। মাহটোৰ 4th শনিবাৰে বেংকটোৰ বন্ধ থাকে। এই ষ্ট্ৰাইকত বেংকৰ উপৰিও 10টা কেন্দ্ৰীয় ট্ৰেড ইউনিয়নে অংশগ্ৰহণ কৰিছে আৰু সকলোবোৰ শ্ৰম আইনৰ বিৰুদ্ধে হৰতাল কৰি আছে। অৱশ্যে ভাৰতীয় মজদুৰ সংঘসকল এই ষ্ট্ৰাইকৰ অংশ নহয়। এই ষ্ট্ৰাইক কিয় হৈছে? এই কৰ্মচাৰীসকলে কয় যে লোকসভাই অলপতে 3টা নতুন শ্ৰম আইন লাগু কৰিছে আৰু লগতে নতুন আইনখনে ব্যৱসায় কৰাৰ সহজতাৰ নাৰ্চত মজুত থকা 27টা আইন বাতিল কৰিছে। কিন্তু এই আইনবোৰ সম্পূৰ্ণৰূপে কৰ্পোৰেট বিশ্বৰ হিতৰ বাবে আছিল। নতুন আইনৰ অধীনত নতুন আইনৰ পৰা 75% শ্ৰমিকৰ পৰা বাদ দিয়া হৈছে। নতুন আইনখনে এই শ্ৰমিকসকলক কোনো সুৰক্ষা নিদিব, সেইটোৰ কাৰণে সকলোৱে বিৰক্ত হৈ হৰতাল কৰিছে। 1 জানুৱাৰীৰ পৰা মোবাইল ফোনেৰে কৰিব নোৱাৰিব কল, নতুন নিয়ম মানিব লাগিব। ট্ৰাই আনিছে নতুন নিয়ম। নতুন নিয়ম অনুসৰি 1 জানুৱাৰীৰ পৰা সমগ্ৰ দেশতে লেণ্ডলাইনৰ লগতে মোবাইল ফোনত কল কৰিব লগা হ'লে গ্ৰাহকে যোগ কৰিব লাগিব এটা অতিৰিক্ত সংখ্যা। এতিয়াৰ পৰা ফোন নম্বৰ 10টা সংখ্যাৰ আগত 0 ব্যৱহাৰ কৰাটো বাধ্যতামূলক হ'ব। এই সন্দৰ্ভত ট্ৰাই প্ৰস্তাৱ গ্ৰহণ কৰিছে টেলিকম প্ৰতিষ্ঠানসমূহে আৰু এই নিয়ম প্ৰযোজ্য হ'ব 1 জানুৱাৰীৰ পৰা। ইয়াৰ উপৰিও যোৱা 29 মে'ত মোবাইল নম্বৰৰ আগত 0 ব্যৱহাৰ কৰা সন্দৰ্ভত ট্ৰাই প্ৰস্তাৱ গ্ৰহণ কৰিছিল। লেণ্ডলাইনৰ লগতে মোবাইল নম্বৰ ডাইল কৰাৰ পদ্ধতি সলনিৰ বাবে ট্ৰাই প্ৰস্তাৱ গ্ৰহণ কৰিব। ই মোবাইলৰ লগতে লেণ্ডলাইন সেৱাৰ বাবে পৰ্যাপ্ত নম্বৰ সৃষ্টি কৰাত সহায়ক হ'ব। বৰ্তমান মোবাইল নম্বৰ 10টা অংকৰ জানুৱাৰীৰ পৰা 11টা অংকৰ হ'ব। এই নিয়ম প্ৰযোজ্যৰ পিছৰ পৰা লেণ্ডলাইনৰ লগতে মোবাইল কল কৰাৰ বাবে নম্বৰৰ আগত 0 ব্যৱহাৰ কৰাৰ পিছতহে ফোন কৰিব পাৰিব। এই ব্যৱস্থাৰ ফলত অতিৰিক্তভাৱে 254.4 কোটি নতুন ফোন নম্বৰ আহিব ভাৰতত। বন্ধুসকল, 2 নম্বৰ খবৰটি হৈছে BTC নিৰ্বাচনৰ ফলাফল ঘোষণা কৰাৰ দিনা আগ্ৰামাৰ ঘৰৰ সন্মুখত পিকনিক খাম, মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। BTC নিৰ্বাচনক কেন্দ্ৰ কৰি এতিয়া ক্ৰমাৎ দূৰত্ব বাঢ়িছে দুই মিত্ৰ দল BJP আৰু BPFৰ মাজত। এতিয়া সুবিধা পালে আগ্ৰামা মহিলাৰী আৰু হিমন্ত বিশ্ব শৰ্মাই ইজনে আনজনক আক্ৰমণৰ লক্ষ্য কৰি লয়। বাক্সাৰ মথনগুৰি BJPৰ নিৰ্বাচনী সভাত অংশ লৈ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে BTCত পৰ্বতক্ষম দুৰ্নীতি কৰা আগ্ৰামা মহিলাৰ BPFক এইবাৰ বেলনামাৰীৰে কোবাব ৰাইজে। আগন্তুক দিনত BTCত BJPয়ে চৰকাৰ গঠন কৰাটো নিশ্চিত। আগ্ৰামা মহিলাৰে BTCখনক নিজৰ পৈতৃক সম্পত্তি বুলি ভাবিলে নহ'ব। BTC নিৰ্বাচনৰ ফলাফল ঘোষণা কৰাৰ দিনা আগ্ৰামাৰ ঘৰৰ সন্মুখত পিকনিক খাম। মথনগুৰি পৰিষদীয় সমষ্টিৰ BJPৰ প্ৰাৰ্থী গৌতম দাসৰ সমৰ্থনত বাক্সাৰ লাভডাংগুৰিত বিশাল নিৰ্বাচনী সভাত মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপৰিও BJPৰ ৰাজ্যিক সভাপতি ৰঞ্জিত কুমাৰ দাস, মঙলদৈ সংসদীয় সমষ্টিৰ সাংসদ তথা BJPৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক দিলীপ শইকীয়া, ন BJP নেতা বিশ্বজিৎ দৈমাৰীৰ লগতে বহু নেতা আৰু কেইবা সহযাত্ৰীক সমৰ্থন উপস্থিত থাকে। বন্ধুসকল, 4 নম্বৰ খবৰটি হৈছে কৰোণাৰ সংহাৰ, মণিপুৰত বলবৎ কৰা হ'ল সান্ধ্য আইন। ভাৰতবৰ্ষত আকৌ আৰম্ভ হৈছে কৰোণাৰ সংহাৰী ৰূপ। দিল্লী, মহাৰাষ্ট্ৰ, কেৰালাকে ধৰি কেইবাখনো ৰাজ্যত হঠাৎ ভয়ংকৰ ৰূপত বাঢ়িবলৈ ধৰিছে কৰোণাৰ সংক্ৰমণ। তাৰ মাজতে উত্তৰ পূবৰ মণিপুৰ চৰকাৰে লৈছে গুৰুত্বপূৰ্ণ সিদ্ধান্ত। কৰোণাৰ ভয়াৱহতালৈ লক্ষ্য কৰি মণিপুৰত সান্ধ্য আইন জাৰি কৰিছে। সন্ধিয়া 6 বজাৰ পৰা পুৱা 4 বজালৈকে বলবৎ হৈ থাকিব সান্ধ্য আইন। এই সময়ছোৱাত 20জনতকৈ অধিক লোক এটা সময়ত সমবেত হ'ব নোৱাৰিব। কিস্তি অত্যাৱশ্যকীয় সামগ্ৰী কঢ়িওৱা বাহনক সান্ধ্য আইনৰ পৰা ৰেহাই দিয়া হৈছে। এই সন্দৰ্ভত বৰ্তমান মণিপুৰ চৰকাৰে জাৰি কৰা গাইডলাইন অহা 30 নৱেম্বৰলৈকে বলবৎ কৰা হ'ব। বন্ধ হ'ব নেকি বন্ধন বেংক আৰু শাখা নখুলিবলৈ ৰিজাৰ্ভ বেংকৰ নিৰ্দেশ?
বন্ধ হ'ব পাৰে নেকি অসমত শতাধিক শাখাত থকা আৰু নিম্ন আয়ৰ নাগৰিকৰ মাজত সোনকালে ঠাই উলিয়াই লোৱা বন্ধন বেংক? এই প্ৰশ্নৰ অপতাৰণা হৈছে আজি ৰিজাৰ্ভ বেংকে দিয়া এটা নিৰ্দেশনাৰ পৃষ্ঠভূমিত। আজি এই কাৰা নিৰ্দেশত বন্ধন বেংকক ৰিজাৰ্ভ বেংকৰ আগতে অনুমতি অবিহনে নতুন শাখা নখুলিবলৈ কোৱা হৈছে। লগতে মুখ্য কাৰ্যবাহীৰ দৰমহা এতিয়া থকা অৱস্থাতে ৰাখিবলৈ কোৱা হৈছে। ৰিজাৰ্ভ বেংকৰ এই নিৰ্দেশনাটোত বন্ধন বেংকটোৱে অংশীদাৰিত্বৰ নিয়ম শ্বেয়াৰ হোল্ডিং ৰুলছ মানি চলাত ব্যৰ্থ হোৱা বুলি কোৱা হৈছে। উল্লেখযোগ্য যে কলকাতাত মুখ্য কাৰ্যালয় থকা বন্ধন বেংকৰ সময় অসমত ব্যৱসায় শেহতীয়া দুবছৰত যথেষ্ট সম্প্ৰসাৰিত হৈছে। বিশেষকৈ প্ৰায়বোৰ গাঁৱতে মহিলাসকলে সৰু সৰু গোট গঠন কৰি এই বেংকৰ পৰা ধন সুতলৈ লোৱাৰ লগতে ইয়াত জমা হয়। যদিও বেংকটোৰ শাখা কম, এজেণ্টৰ জৰিয়তে চলোৱা বেংকৰ এই ব্যৱসায়ৰ পৰিসৰ অতি বিস্তৃত হৈ আছে। বেংকটোৰ ৱেবছাইটত থকা মতে 840টা শাখা আছে। আজিৰ ৰিজাৰ্ভ বেংকৰ নিৰ্দেশটোৰ মতে বেংকটোৱে নন অপাৰেটিভ ফাইনেন্সিয়েল হোল্ডিং কোম্পানী চমুকৈ NOFHC ইয়াত অংশৰ 40% হ্ৰাস কৰাত ব্যৰ্থ হৈছে, যিটো অনুজ্ঞাপত্ৰ লাভৰ এটা চৰ্ত আছিল। মন কৰিবলগীয়া যে বন্ধন বেংকে সহজে টকা ঋণ দি পিছত ডকা সকা দি তাৰ সুদ আদায় কৰা বুলি বিভিন্ন সময়ত অভিযোগ উঠি আহিছে। আনকি বন্ধন বেংকৰ নিয়মীয়া কিস্তি সময়ত দিব নোৱাৰাৰ বাবে মাৰপিট কৰাৰো অভিযোগ উঠি আহিছে।